To my channel Joy Technicals and News. আজি আপোনালোকক কোনো ধৰণৰ নোটিছৰ ওপৰত মই আপোনালোকক জনাবলৈ এই ভিডিঅটো বনোৱা নাই যেহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ফালৰ পৰা বিভিন্ন ধৰণৰ নোটিছ আহিছে PhD ওপৰত MPhil এডমিশনৰ ওপৰত কিন্তু হেবিলাকৰ ওপৰত মই আজি ভিডিঅটোত ক'ব বিচৰা নাই যেহেতু মই ক'ব বিচাৰিছো যিসকল ছাত্ৰ ছাত্ৰীয়ে BA B.Sc B.Com ৰ ষ্টুডেন্টছ হয় বিভিন্ন কলেজ বিলাকৰ অৰ্থাৎ ডিব্ৰুগড় ইউনিভাৰ্চিটি আণ্ডাৰত তেওঁলোকে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যেটো অফিচিয়েল পৰ্টেল আছে সেই পৰ্টেলৰ পৰা কেনেদৰে যেটো একাডেমিক ক্যালেন্ডাৰ আছে সেই ক্যালেন্ডাৰখন চাব পাৰিব আৰু লগতে তেওঁলোকে কেনেদৰে বিভিন্ন ধৰণৰ যিবিলাক এডমিশনৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ ফৰ্ম ফিলআপলৈকে তেওঁলোকে কৰিব পাৰিব অনলাইন বা কেনেকৈ চাব পাৰিব সেই আটাইবিলাক কথা আপোনালোকক এই ভিডিঅটিৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম সকলোতকৈ প্ৰথমতে যদি আপোনালোকে নতুন মোৰ এই চেনেলত তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰিব শেয়াৰ কৰিব ভিডিঅটো আৰু লাইক কৰিবলৈ নাপাহৰিব আপোনালোকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ যি অফিচিয়েল পৰ্টেল আছে www.dibru.ac.in সেই যি ওয়েব এড্ৰেছ হেতুত ক্লিক কৰিব আপোনালোকৰ যিবিলাক যেটো ক্ৰম ব্ৰাউজাৰে হওক বা যিকোনো ব্ৰাউজাৰত আৰু ব্ৰাউজাৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে সাধাৰণতে যেটো অফিচিয়েল পৰ্টেল আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ তাত আপোনালোকে এন্টাৰ হৈ যাব আৰু এন্টাৰ হোৱাৰ পিছত আপোনালোকে সেই পেজটোৰ ঠিক তললৈ আপোনালোকে যাব আৰু তললৈ যোৱাৰ লগে লগে তাত আপোনালোকে সকলো সবিশেষ তথ্যবিলাক দেখিবলৈ পাব সকলোবিলাক বিষয়ৰ সম্পৰ্কে আপোনালোকে অৱগত হ'ব আৰু যেতিয়া তললৈ গৈ থাকিব তাতে আপোনালোকে একেবাৰে তলত আপোনালোকে বিভিন্ন ধৰণৰ বস্তু পাব তাত আপোনালোকে একাডেমিক যি ৰেগুলেশন আছে হেখিনিৰ বিষয়েও পাব বা একাডেমিক ক্যালেন্ডাৰখনৰ বিষয়েও পাব আপোনালোকে দেখিছে যি কুইক লিংকস আছে তাৰ তলত ঠিক ডাউনলোড বুলি যেটো অপচন আছে তাত ফৰ্মস ফৰমেট এণ্ড ডকুমেন্টস বুলি আছে আৰু দ্বিতীয়টোত আছে হলিডে লিষ্ট 2021 আৰু নম্বৰ 3ত আছে একাডেমিক ক্যালেন্ডাৰ আপোনালোকে একাডেমিক ক্যালেন্ডাৰত ক্লিক কৰাৰ লগে লগে সম্পূৰ্ণ একাডেমিক ক্যালেন্ডাৰখন আপোনালোকে তাত আপোনালোকৰ যেটো ওয়েবসাইট তাত আপোনালোকে ডাউনলোড কৰি ল'ব আপোনালোকৰ ব্ৰাউজাৰ ডাউনলোড হৈ যাব আৰু তাত আপোনালোকে চালে সম্পূৰ্ণ সবিশেষ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কেতিয়া কি আছে এক্সাম কেতিয়া আছে আৰু বিভিন্ন ধৰণৰ যিবিলাক তথ্য আছে হেবিলাক আপোনালোকে ইয়াত জানিব পাৰিব আগতীয়াকৈ আৰু তাৰ পিছত আপোনালোকে যদিহে ইয়াত আপোনালোকক মই একাডেমিক ক্যালেন্ডাৰ ক্লিক কৰি মই দেখুৱাই দিছো আপোনালোকৰ ডাউনলোড প্ৰসেছটো আৰু কেনেকৈ আসলতে গুটেই কথাবিলাক আহিব আপোনালোকৰ ইয়াত একাডেমিক ক্যালেন্ডাৰত ক্লিক কৰাৰ লগে লগে দুটা অপচন ইয়াত দেখাইছে একাডেমিক ক্যালেন্ডাৰ ফৰ দা টিচিং ডিপাৰ্টমেন্টস Center for Studies and Duet of Dibrugarh University for the period of from January 2021 to August 2021 আৰু দ্বিতীয়টোত কৈছে একাডেমিক ক্যালেন্ডাৰ ফৰ the General Degree Colleges Institute affiliated to permitted by Dibrugarh University for the period from January 2021 to August 2021 আপোনালোকে দ্বিতীয়টোত ক্লিক কৰাৰ লগে লগে কলেজৰ যিসকল হয় তেওঁলোকে 2 নম্বৰ যেটো আছে অপচন তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে তাত একাডেমিক ক্যালেন্ডাৰখন পাই যাব তাৰ পিছত যিসকল ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ধৰণৰ এডমিশনৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বস্তুবিলাকৰ ওপৰত জানিব বিচাৰিছে তেওঁলোকে ইয়াত যিবিলাক অপচন আছে সেই অপচনবিলাক চাব বিভিন্ন ধৰণৰ বস্তু বিষয়ে অপচন দিয়া হৈছে আপোনালোকে ৰেগুলেশন সিলেবাসও ল'ব পাৰে ইয়াৰ পৰা এপ্লাই কৰিব পাৰে বিভিন্ন ধৰণৰ এক্সামিনেশন পৰ্টেলৰ কাৰণেও দিয়া আছে লেখা আছে আপোনালোকে চাব পাৰে সাৰ্টিফিকেট পৰ্টেল আছে অনলাইন এডমিশন পৰ্টেল আছে অনলাইন এডমিশন পৰ্টেলত ক্লিক কৰাৰ লগে লগে আপোনালোকে এডমিশনৰ সম্পৰ্কে এডমিশনৰ পেজটোত সোমাই যাব আপোনালোকে লগতে আপোনালোকে যদি দেখিছে আপোনালোকে এডমিশন পৰ্টেল হয় আৰু ইয়াত সকলো সবিশেষ আপোনালোকক দিয়া হৈছে এডমিশনৰ বিষয়ে এডমিশনৰ সংক্ৰান্তত যেতিয়া এডমিশন আপোনালোকে ল'বলৈ হলে এপ্লাই কৰিবৰ কাৰণে ইয়াত আপোনালোকে কৰিব পাৰিব আৰু দ্বিতীয়টোত এক্সামিনেশন পৰ্টেল Non-CBCS তাত সোমোৱাৰ লগে লগে আপোনালোকে এক্সামিনেশন পৰ্টেলত সোমাই যাব আৰু বিভিন্ন বিষয়ৰ যিবিলাক আসলতে পৰীক্ষাৰ সংক্ৰান্তত খবৰ আপোনালোকে ইয়াত পাই যাব আৰু ইয়াত এটা ভিডিও দিয়া আছে য'ত আপোনালোকে কেনেকৈ ফৰ্ম ফিলআপ কৰিব তাৰ বিষয়ে উল্লেখ কৰা হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অফিচিয়েল পৰ্টেলত লগতে আপোনালোকে বিভিন্ন ধৰণৰ তথ্যবিলাক এই পেজটোত আপোনালোকে পাব আৰু ইয়াত আহিলে আপোনালোকে সকলো সবিশেষ পাই যাব পাৰিব গতিকে আশা কৰিলো আপোনালোকে ভিডিওটিত যিখিনি কথা মই ক'লো আপোনালোকে বুজি পালে আৰু তেনেদৰে আপোনালোকে নিজৰ বস্তুবিলাক আপোনালোকে বিচাৰি ল'ব
আৰু যদিহে ভিডিঅ'টি ভাল লাগিল তেতিয়াহ'লে প্লিজ এটা লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে মোৰ ছাবস্ক্ৰাইবৰ ওচৰত থকা যি বেল আইকন তাকো প্ৰেছ কৰিব আজিলৈ ইমানেই ধন্যবাদ